সকলোলৈকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ ৰাজশ্ৰী দাস চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ এটা লগকে লৈ, আৰু আজি হৈছে 4 জুন তাৰিখ, আৰু আজি আমাৰ ঘৰতে মোৰ গোঁসাই থানখন যিহেতু ওপৰত আৰু তাতেই অকণমান অনুষ্টুপীয়াকৈ নাম কীৰ্তনৰ আয়োজন কৰিছোঁ আমাৰ ঘৰৰ ওচৰৰে গোপিনী কেইগৰাকীৰ লগতে, আৰু এয়া ধুনীয়াকৈ এয়া তেওঁলোকৰে সহায়তে মই ৰাতিপুৱাই এইখিনি কাম কাজখিনি সম্পূৰ্ণ কৰি ৰাখি থৈছিলোঁ। গোঁসাই থানত ধূপ চাকি জ্বলাই মেলি মই অকণমান সেৱা কৰি থৈছোঁ, আৰু শেষত যেতিয়া গোপিনীসকল আহিছে তেওঁলোকৰ দ্বাৰাই তেওঁলোকে এয়া শৰাই থাপনা আদি পাতি তেওঁলোকে নাম কীৰ্তনখিনিৰ কাৰণে এয়া যোগাৰ কৰিছে, আৰু ময়ো অকণ আপোনালোকক দেখুৱাব খুজিছোঁ আমাৰ ঘৰতনো আজি কেনেকৈনো নাম কীৰ্তনৰ আয়োজন কৰিলোঁ। তাকেই আজি অকণ আপোনালোকৰ ওচৰত দেখুৱাই যাম বুলি ভাবিছোঁ। আৰু এয়া আপোনালোকে যদি ভাল পায় মোৰ ব্লগটো, তেতিয়াহ'লে মোৰো ভাল লাগিব। আৰু এয়া আৰু যদি আপোনালোকে চাই আছে নতুন কোনোবাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি থ'ব, আৰু তেতিয়াহ'লে আগলৈ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনো আপোনালোকে আগতীয়াকৈ পাই থাকিব। আৰু এয়া বুটৰ দালি মই কৰি বইল কৰি ৰেডি কৰি ৰাখিছোঁ, লগতে তেল মাৰিবৰ কাৰণে তেলত পাঁচফোৰণ, পিঁয়াজ, জলকীয়া এয়া যা যোগাৰ কৰি থৈছোঁ। এইখিনি গোটেইখিনি মই দেখুৱাটো যিহেতু সম্ভৱ নহয়, ঘৰত যিহেতু মই নামৰ আয়োজন কৰিছোঁ আৰু নামখিনি সম্পূৰ্ণকৈ সহযোগ কৰিব পাৰিলেহে ভাল লাগিব, সেইকাৰণে মই আগতীয়াকৈ এইখিনি বুটৰ দালিখিনি ৰেডি কৰি তেল মাৰি লৈ এয়া মই ৰেডি কৰিছোঁ। আৰু ওপৰলৈ যিহেতু মই লৈ যাব লাগিব সকলো বস্তু, যা যোগাৰখিনি ওপৰতেই কৰিছোঁ, গতিকে এয়া মই সৰু সৰু বাচনতে অকণকৈ দালিখিনি উলিয়াই ৰাখিছোঁ ওপৰলৈ নিয়া কৰি। গতিকে আপোনালোকেও চাই থাককচোন, তেতিয়াহ'লে আমাৰ ভিডিঅ'টো মোৰ ব্লগৰ মাজলৈকে গৈ থাকোঁ তেতিয়াহ'লে। আৰু এয়া এতিয়া গোঁসাই থানত আমাৰ ময়ো কাপোৰ কানি সলনি কৰি আহিলোঁ, আৰু এয়া আমাৰ ইয়াতে গোঁসাই থানত গোটেইখিনি যা যোগাৰখিনি সম্পূৰ্ণ হৈ গৈছে, ফল মূল, শৰাই আদি থাপনা পতা হৈ গ'ল, আৰু এতিয়া আমাৰ নামৰ আয়োজন আৰম্ভ হৈছে। গতিকে সেয়ে ভাবিলোঁ মই অকণমান এইখিনি আপোনালোকৰ বাবে আৰু মোৰ বাবে সাঁচি ৰাখি থওঁ, তাকেই মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আমাৰ গোপিনীসকলৰ আজি আমাৰ ঘৰত ইয়াতে অকণমান নাম অকণমান আৰম্ভ কৰিবলৈ ঠিক কৰিছোঁ, গতিকে তাকে অকণমান দেখাইছোঁ। হরি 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 রে, হরি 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 হরি
Thank you.
আমাৰ ওচৰৰ সংগীতাই এয়া সহায় কৰি আছে। ভণ্টিয়ে লুচি বেলি দিছে আৰু তাই পুৰি আছে, আৰু মই কেমেৰা কৰাৰ কাৰণে তাই খুবেই লাজ কৰিছে। তথাপিতো অকণমান তাইক অকণমান ধৰি ৰাখিলোঁ আৰু লগতে এয়া আৰু তেনেকেই আমাৰ সেইদিনাখন নামৰ এয়া শেষ হ'ল। আৰু লগতে মই তেওঁলোকক আমি যিখিনি পাৰোঁ অকণমান লুচি তৰকাৰী মিঠাই আদি দি তেওঁলোকক আপ্যায়ন কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু তেওঁলোকে খোৱাৰ সময়তে অকণ অকণকৈ খাইছে, কিন্তু সেয়া আপোনালোকে চাই কওকচোন বাৰু। প্ৰেৰণা চাওঁ, প্ৰিয়ংকা, আৰু এজনী প্ৰিয়ংকা আছিল আমাৰ ভাড়াঘৰৰ, তাই আকৌ ঘৰ হেৰি ঘৰতে গ'ল কিজানি তাই। অঁ অকণমান আৰু এয়া আমাৰ ওচৰৰে অকণমান কেইটাক ইয়াতে তেওঁলোকক একেলগে দিছোঁ। আৰু এয়া যাবলৈ ওলাইছে, এয়া আজি আমাৰ ঘৰলৈ অকণমান নাম এষাৰ আমি পাতিছিলোঁ। ইয়ালৈকে আহিছিলে গোপিনীসকল আৰু এতিয়া তেওঁলোকে যাবলৈ ওলাইছে, আৰু এয়া তেওঁলোকৰ এতিয়া বিদায়ৰ মুহূৰ্ত। আৰু খুবেই ভাল লাগিলে, মই বহু দিনৰ পৰা নাম এষাৰ দিম দিমকৈ ভাবি আছিলোঁ, দিব পৰাই নাছিলোঁ। আজি তেওঁলোকৰ দ্বাৰাই অকণমান নাম কীৰ্তন অকণমান কৰোৱা হ'ল আৰু এয়া তেওঁলোকে এতিয়া যাবলৈ ওলাইছে। তেওঁলোকে এতিয়া যোৱাৰ মুহূৰ্ততে মই অকণমান ইয়াতে এয়া ভিডিঅ' কৰিছোঁ, এয়া ভণ্টি আৰু এয়া আমাৰ ওচৰৰ গোটেই বাইদেউসকল এয়া এনেকৈ কৰি আৰু এনেকৈ কৰিয়ে সেইদিনাখন আমাৰ ঘৰত অনুষ্ঠিতীয়াকৈ কৰা নাম কীৰ্তনখিনি সামৰণি পৰিলে। আৰু লগতে আপোনালোককো এনেকৈ দেখুৱাই মোৰ আজিলৈ ব্লগটো ইয়াতে সামৰণি পেলাইছোঁ। ধন্যবাদ।